আমি চাইছোঁ আমাক কামৰ ৰখাইছে, আমি কাম কৰিছোঁ আৰু আমাক যেতিয়া নতুন টাটা কোম্পানী যেতিয়া ওলালে গেটৰ ছাৰজনে ক'লে আপোনালোকে বাহিৰলৈ নোলাব, ভিতৰলৈ আহিব। মই তথাপিও সোধোঁ যে আপোনালোকে কিবা ব্লাড টেষ্ট কৰিব আছে ভিতৰতে হওক বা বাহিৰতে হওক, সোধোঁ মই আমি AMCHৰ ভিতৰত কেতিয়াও নাযাওঁ ছাৰ। তাৰপিছতে সেইটো কৈ কেনে মোক কেলে ভিতৰত ইমান কমত কৰে, বাহিৰত ইমান দাম লয়, আপোনালোকে ভিতৰতে কৰক বোলে এনেকৈ কওঁ। তাৰপিছত নহয় বোলে মেচিন বেয়া হৈছে, বোলে মেচিন বেয়া হৈছে বোলে আমি বাহিৰত কৰিবলৈ একদম পিছেনো চিৰিয়াছ হৈ আছে এনেকৈ কয়। কেতিয়াবা আহক তেনেহ'লে তেতিয়াও মই তথাপি মই সহায় কৰোঁ যে আপোনালোকৰ BPL কাৰ্ড আছে নাই, ৰেচন কাৰ্ড, হেৰি আয়ুষ্মান আছে নাই, আয়ুষ্মান হ'লে লৈ যাওঁ হয়। মেচিন বেয়া হওক চাই নিজে আহক চাই, তেওঁলোকে নিজে চাই মেলে সোধে, সোধাবোৰকো লৈ যাওঁ আৰু নিজেও সোধোঁ। মিছা কৰি লাভ নাই ছাৰ, আমি কাম কৰিলোঁ দিন হাজিৰা কৰোঁ বা কিবা এটা ফাৰ্ম দিলে, আমি একদমৰ ফাৰ্ম দিলেতো কাম কৰিছোঁ। ছাৰে এতিয়া আমাক অনুমতি দিছে টাচা ছাৰ বুলি কয়, তেওঁলোকে আমাক কামত লগাইছে, ইউনিফৰ্ম দিছে, ডিউটিয়ে আমি আই কাৰ্ড দিছে, তেওঁলোকে আমাক যেনেকৈ সিদ্ধান্ত কৈছে তেনেকৈ আমি তেওঁলোকৰ ওপৰত আমি চলি আছোঁ ছাৰ। ছাৰে কয় যেনে মাইক্ৰ'ৱেভ লেবৰেটৰী, মাইক্ৰ'ৱেভ লেবৰেটৰী, তাৰপিছতে সেনেকৈও কয় কিছুমান। এতিয়া ডক্তৰেও মানে ডক্তৰেও এতিয়া ভাল লেবৰেটৰীত যাব, মেডনাত যাব, HCMত যাব, চব মেডিকেলৰ পৰাও লিখি দি পঠিয়ায়। আমিতো তেনেকুৱা অঁ সেইটো কাৰণে তাত আজি আজি হ'ল মানে মই মানে হেৰিলৈ আহিলোঁ, এইটো অ' পি টিলৈ হেৰিলে ইমাৰ্জেঞ্চিলৈ আহিলে। মোৰ বাইদেৱে ক'লে কি মোৰ বোলে প্ৰেচাৰটো চেক কৰোঁ, আৰু মই বোলে ইমাৰ্জেঞ্চিত বোলে দেখুৱাই দিওঁ বোলে প্ৰেচাৰটো, আৰু বোলে এই হেৰি এনেকৈ দেখুৱাই দিওঁ। টিকেট এটা কৰিব যাওঁতে টিকেটটো কৰি থাকোঁতে মানে তেওঁ ক'লে কি বোলে আমি যে CS পেচেণ্ট হৈ আছোঁ বোলে অপিটিতে যাওঁ, অপিটিত যেতিয়া গ'লোঁ নহয় অপিটিত যেতিয়া যাওঁতে মানে চিকিৎসকজনে মোক ইনচাৰ্জজনে ধৰিলে। তেনেকৈ চবেই কৰে, মানুহ আছে আৰু লেবৰেটৰীত এতিয়া 8টা লেবৰেটৰী আছে, তেওঁলোকৰ বাহিৰত তেওঁলোকৰ মানুহো তেনেকৈ আমাৰ নিচিনা মানুহ তেনেকৈ ৰাখিছে, 4-3জনকৈ চবৰ লেবৰেটৰীত আছে। মেডনা এতিয়া মেডনাত আছে 2জন, আকৌ অমিত কেয়াত আছে 2জন, আকৌ ভাৰত লেবৰেটৰীত আছে 2জন, আকৌ এইটো আকৌ আৰু এটা কি এইটো আইচত আছে, তেনেকৈ তেনেকৈ বহুত মানে মানুহ আছে ছাৰ। আমি তেনেকৈ কৰ্মচাৰী কামেই কৰি থাকোঁ। যেতিয়া তেওঁক যেতিয়া মোক ধৰি আছে, মই তেতিয়া কৈছোঁ মই আজি ভিডিঅ'টো যেতিয়া পালোঁ, মই মানে ভিডিঅ'টো যেতিয়া পালোঁ মই কেতিয়াবা কামলৈ অহা নাই, মই ভিডিঅ'টো পাই দিম। ভিডিঅ'টো মোৰ আছিলে হয় ছাৰ, সেইটো ইউনিফৰ্মটোৱে এতিয়াই নহয়, সেইটো ইউনিফৰ্ম, সেইটো ইউনিফৰ্ম আজি ওপৰৰ পৰা যে মাৰিছিলে যে সেইটো মিডিয়া উজ্জ্বল কাৰ্যকে কি কৰিলে হেৰি ওপৰৰ পৰা মানে প্ৰকাশ কৰি মানে আজি দুবছৰ মানে এইটো ভিডিঅ' কৰি মেলি মই দুবছৰে হ'লে মানে দালাল বুলি বোলে আমি কৰা নাই, আজি দুবছৰ হ'লে কৰিবলৈ দুবছৰে হ'লে। আৰু এই ভিডিঅ'টো এতিয়া নহয় ছাৰ, এতিয়া মোক ইনচাৰ্জজনে ক'লে মই বোলো এইটো ভিডিঅ' আমাৰ মোৰ যেতিয়া কাপোৰ মই ভিডিঅ'টো পালোঁ যেতিয়া মই চাইছোঁ মোৰ ইউনিফৰ্মযোৰ এইটো নহয়, মোৰ চেণ্ডেলযোৰ এইযোৰ নহয়, মানে মোৰ মানে তেতিয়া অনুভৱ কৰিছোঁ এইটো মানে মোৰ কাপোৰ আজি মোৰ দুবছৰ দিয়া কাপোৰ হয়, মোৰ নিউ ব্ৰেণ্ড নতুন হৈ আছে। মই তেতিয়া কৈছোঁ এইটো ভিডিঅ'ই মানে মই আজি সাক্ষাৎ দিওঁতে মই ক'লোঁ যে এইটো ভিডিঅ' মোৰ মানে ডাক্তৰো কয় মানে লিখি দিছে মেডনাত কৰিবি, ভাৰতত কৰিবি, HCMত কৰিবি, AMCH ডাক্তৰ, AMCH ডক্টৰো দিয়ে এনে চবেই ডক্টৰে মানে তাৰপৰা লিখে। আমি এতিয়া পেচেণ্টক সোধোঁ কি আছে ব্লাড টেষ্ট আছে এনে সোধোঁ না, তেতিয়া কয় কি বোলে অঁ বোলে হেৰি ক'ত আছে ভাৰত ক'ত আছে এনেকৈ সোধোঁ। মই বোলো কেলা আমাৰ লেবৰেটৰীটো কওক এনেকৈ আমি মানে সোধোঁ, তেতিয়া কয় কি বোলে ডক্টৰে লিখি দিছে বোলে, ডক্টৰ হ'লেও তেওঁ কমিশ্যনৰ কাৰণেতো কৰিছে। আমিতো কি ডাল গুড়িটোৱে যদি মেইন গুড়িটোৱে যদি কৈছে আমিনো কিনো ডাল পাতে হওঁ, আমিতো কি দিন হাজিৰা কৰোঁ, আমাৰ আমি কৰ্মচাৰী মেলা। এতিয়া যিটো ভিডিঅ' বনাইছে এইটো এতিয়া ভিডিঅ' নহয়, যিটো এতিয়া আপোনালোকে মোবাইলত, আপোনাৰ নামটো কি ক'লে? মোৰ নামটো শেৱালী দাস, ক'ত থাকে ঘৰত? মই আমৰাগুৰিত যাওঁ, মই আজি দুবছৰ হ'লে ছাৰ চাকৰি কৰি আছোঁ, দুবছৰ কৰি আছোঁ। সেই ভিডিঅ'টো যে ছাৰ আজি তেওঁ যে মোক ধৰি আনিলে মই তেওঁক কৈছোঁ ছাৰ মই চিভিল লেছত আছোঁ,